ৱেলকাম টু আৱাৰ চেনেল আছামছ ফিউচাৰ এছপাইৰেন্টছ নমস্কাৰ আমি আজি এই ভিডিঅ'টোত অসমীয়া ভাষা সাহিত্যৰ এশটা আটাইতকৈ কমন আৰু সঘনাই আহি থকা প্রশ্নৰ পাৰ্ট ৱানটো আলোচনা কৰিম আহক তেনেহ'লে আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অৱ অসম সাহিত্য সভা কুৱেশ্যন নম্বৰ ওৱানত আমাক সুধিছে যে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ পদ্মনাথ গোহাঁই বৰুৱা অৰ্থাৎ অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি হৈছে পদ্মনাথ গোহাঁই বৰুৱা আৰু অসম সাহিত্য সভাৰ ঊনৈছশ সোতৰ চনত গঠন কৰা হৈছিল আৰু অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় যোৰহাটত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ টু হুইচ ইজ দ্য ফাৰ্ষ্ট পয়েট্ৰি বুক টু বি এৱাৰ্ডেড উইথ সাহিত্য একাডেমী কুৱেশ্যন নম্বৰ টুত আমাক সুধিছে যে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমখন অসমীয়া কবিতাপুথি কি আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি বনফুল অৰ্থাৎ সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমখন অসমীয়া কবিতাপুথি হৈছে বনফুল এই কবিতাপুথিখন ঊনৈছশ তেৱন্ন চনত যতীন্দ্ৰনাথ দুৱৰাদেৱে ৰচনা কৰিছিল আৰু এই কবিতাপুথিখনে ঊনৈছশ পঁচপন্ন চনত সাহিত্য একাডেমী বঁটা পাবলৈ সক্ষম হৈছিল নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী উইচ ইজ দ্য ফাৰ্ষ্ট নভেল টু উইন দ্য সাহিত্য একাডেমী এৱাৰ্ড কুৱেশ্যন নম্বৰ থ্ৰীত আমাক সুধিছে যে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া উপন্যাস কি আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি য়াৰুইংগম অৰ্থাৎ সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমখন অসমীয়া উপন্যাস হৈছে য়াৰুইংগম এই উপন্যাসখন বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে ৰচনা কৰিছিল আৰু ঊনৈছশ এষষ্ঠি চনত এই উপন্যাসখনে সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ অফ দ্য ফল'ং ৱাজ দ্য ফাৰ্ষ্ট বুক টু উইন দ্য জ্ঞানপীঠ এৱাৰ্ড কুৱেশ্যন নম্বৰ ফ'ৰত আমাক সুধিছে যে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমখন অসমীয়া কিতাপ কি আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি মৃত্যুঞ্জয় অৰ্থাৎ জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমখন অসমীয়া কিতাপ হৈছে মৃত্যুঞ্জয় আৰু এই মৃত্যুঞ্জয় কিতাপখন বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱেই ৰচনা কৰিছিল আৰু এই কিতাপখনে ঊনৈছশ ঊনআশী চনত জ্ঞানপীঠ বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফাইভ হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ওমেন টু বি এৱাৰ্ডেড বাই সংগীত নাটক একাডেমী কুৱেশ্যন নম্বৰ ফাইভত আমাক সুধিছে যে সংগীত নাটক একাডেমী বঁটা বিজয়ী প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি প্রতিমা পাণ্ডে বৰুৱা আৰু প্ৰতিমা পাণ্ডে বৰুৱাই গোৱালপৰীয়া লোকগীতক জনপ্ৰিয় কৰাৰ বাবে তেওঁৰ যি অৱদান সেই অৱদানৰ বাবে তেওঁ ঊনৈছশ ঊননব্বৈ চনত সংগীত নাটক একাডেমী বঁটা প্ৰদান কৰা হৈছিল আৰু প্ৰতিমা পাণ্ডে বৰুৱাই ঊনৈছশ একানব্বৈ চনত পদ্মশ্ৰী বঁটা পাবলৈও সক্ষম হৈছিল নেক্সট কুৱেশ্যন নম্বৰ ছিক্স হুইচ ওৱান অফ দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট মডাৰ্ণ আছামিজ ড্ৰামা কুৱেশ্যন নম্বৰ ছিক্সত আমাক সুধিছে যে প্ৰথম অসমীয়া আধুনিক নাটখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এই ভ্ৰমৰংগ অৰ্থাৎ প্ৰথম অসমীয়া আধুনিক নাটখন হৈছে ভ্ৰমৰংগ আৰু এই ভ্ৰমৰংগ নাটখন ৰমাকান্ত বৰকাকতিদেৱে ৰচনা কৰিছিল আৰু এই নাটখন শ্বেক্সপিয়াৰৰ কমেডি অৱ এৰৰ্ছৰ অসমীয়া অনুবাদ নেক্সট কুৱেশ্যন নম্বৰ ছেভেন দ্য ফাৰ্ষ্ট আছাম ইজ চিলড্ৰেনছ নভেল পাতালপুৰী ৱাজাজাজ ৰিটেন বাই কুৱেশ্যন নম্বৰ ছেভেনত আমাক সুধিছে যে প্ৰথম অসমীয়া শিশু উপন্যাস পাতালপুৰী কোনে ৰচনা কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি হৰগোবিন্দ শৰ্মা অৰ্থাৎ প্ৰথম অসমীয়া শিশু উপন্যাস পাতালপুৰী হৰগোবিন্দ শৰ্মাদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ এইট হু ৱাজ দ্য ফাৰ্ষ্ট ৰিচিপেণ্ট অফ আছাম ভেলী লিটাৰী এৱাৰ্ড কুৱেশ্যন নম্বৰ এইটত আমাক সুধিছে যে অসম ভেলী সাহিত্যিক বঁটা প্ৰাপ্ত প্ৰথমগৰাকী ব্যক্তি কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি ভবেন্দ্ৰনাথ শইকীয়া অৰ্থাৎ অসম ভেলী সাহিত্যিক বঁটা প্ৰাপ্ত প্ৰথমগৰাকী ব্যক্তি হৈছে ভবেন্দ্ৰনাথ শইকীয়া আৰু ভবেন্দ্ৰনাথ শইকীয়াই অসম ভেলী লিটাৰৰী এৱাৰ্ড ঊনৈছশ নব্বৈ চনত লাভ কৰিছিল আৰু এই অসম ভেলী লিটাৰেৰী এৱাৰ্ড উইলিয়ামছন মাগুৰ এডুকেশ্যন ট্ৰাষ্টে ঊনৈছশ নব্বৈ চনৰ পৰা প্ৰদান কৰি আহিছে নেক্সট কুৱেশ্যন নম্বৰ নাইন হু ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অফ দৈনিক অসম কুৱেশ্যন নম্বৰ নাইনত আমাক সুধিছে যে দৈনিক অসম বাতৰি কাকতখনৰ স্থাপক সম্পাদক কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ কীৰ্তিনাথ হাজৰিকা অৰ্থাৎ দৈনিক অসম বাতৰি কাকতখনৰ স্থাপক সম্পাদক আছিল কীৰ্তিনাথ হাজৰিকা আৰু অপশ্যন ডি দিয়া প্ৰফুল্ল গোবিন্দ বৰুৱাও আপোনালোকে যদি গুগল চাৰ্চ কৰে দৈনিক অসম বাতৰি কাকতখনৰ স্থাপক সম্পাদক বুলি পাব পাৰে কিন্তু আমি যেতিয়া ডিটেইলছত ৰিচাৰ্চ কৰিলোঁ তেতিয়া দৈনিক অসম বাতৰিকাকতখনৰ স্থাপক সম্পাদক কীৰ্তিনাথ হাজৰিকা বুলি পালোঁ নেক্সট কুৱেশ্যন নাম্বাৰ টেন হুইচ অফ দ্য ফ'ল'ই ৱাজ দ্যা ফাৰ্ষ্ট আছামিজ নভেল কুৱেশ্যন নম্বৰ টেনত আমাক সুধিছে যে প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি ভানুমতী অৰ্থাৎ প্ৰথম অসমীয়া উপন্যাসখন হৈছে ভানুমতী আৰু এই উপন্যাসখন ওঠৰশ নব্বৈ চনত পদ্মনাথ গোহাঁই বৰুৱাদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেন হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ আছামিজ মেগাজিন ৰামধেনু কুৱেশ্যন নাম্বাৰ ইলেভেনত আমাক সুধিছে যে অসমীয়া আলোচনীৰ ৰামধেনুৰ প্ৰথমজন সম্পাদক কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি ইন্দ্ৰকমল বেজবৰুৱা অৰ্থাৎ অসমীয়া আলোচনীৰ ৰামধেনুৰ প্ৰথমজন সম্পাদক হৈছে ইন্দ্ৰকমল বেজবৰুৱা নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেলভ হুইচ অৱ দ্য ফলিং ৱাজ দ্য ফাৰ্ষ্ট আছামিজ নিউজ পেপাৰ কুৱেশ্যন নম্বৰ টুৱেল্ভত আমাক সুধিছে যে প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি দৈনিক বাতৰি অৰ্থাৎ প্ৰথম অসমীয়া বাতৰি কাকতখন হৈছে দৈনিক বাতৰি নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন হুইচ ৱাজ দ্য ফাৰ্ষ্ট আছামিজ মেগাজিন উইকলি নিউজ পেপাৰ কুৱেশ্যন নম্বৰ থাৰ্টিনত আমাক সুধিছে যে প্ৰথম অসমীয়া আলোচনীখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ অৰুণোদয় অৰ্থাৎ প্ৰথম অসমীয়া আলোচনীখনৰ নাম হৈছে অৰুণোদয় আৰু এই অৰুণোদয় আলোচনীখন ওঠৰশ ছিচল্লিছ চনত শিৱসাগৰৰ পৰা প্ৰকাশিত হৈছিল আৰু সেই সময়ত এই আলোচনীখনৰ সম্পাদক আছিল নাথান ব্ৰাউন আৰু মাইলছ ব্ৰনচন নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হুইটছ অৱ দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট আছামিজ প্ৰিণ্টেড হিষ্ট্ৰি বুক কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আমাক সুধিছে যে ছপা কৰি উলিওৱা প্ৰথম অসমীয়া ইতিহাসৰ কিতাপখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ অসম বুৰঞ্জী পুথি এইটিন ফ'ৰ্টি ওৱান অৰ্থাৎ ছপা কৰি উলিওৱা প্ৰথম অসমীয়া ইতিহাসৰ কিতাপখনৰ নাম হৈছে অসম বুৰঞ্জী পুথি আৰু এই কিতাপখন ওঠৰশ একচল্লিছ চনত প্ৰকাশ পাইছিল আৰু এই কিতাপখন লক্ষ্মীনাথ তামুলী ফুকনদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন ফাৰ্ষ্ট মডাৰ্ণ আছামিজ বায়'গ্ৰাফী জীৱন চৰিত্ৰ ৱাজ ৰিটন বাই কুৱেশ্যন নম্বৰ ফিফটিনত আমাক সুধিছে যে প্ৰথম অসমীয়া আধুনিক জীৱনী জীৱন চৰিত্ৰ কোনে লিখি উলিয়াইছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি গুণাভিৰাম বৰুৱা অৰ্থাৎ প্ৰথম অসমীয়া আধুনিক জীৱনী জীৱন চৰিত্ৰ গুণাভীৰাম বৰুৱাদেৱে ওঠৰশ আশী চনত লিখি উলিয়াইছিল নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ ৱাজ দ্য ফাৰ্ষ্ট আছামিজ চিলড্ৰেনছ মেগাজিন কুৱেশ্যন নম্বৰ ছিক্সটিনত আমাক সুধিছে যে প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি লোৰা বন্ধু আৰু এই ল'ৰা বন্ধু আলোচনীখন গুণাভিৰাম বৰুৱাদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ছেভেনটিন আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট দ্য ফাৰ্ষ্ট থেচিছ অন আছামিজ লেংগুৱেজ ৱাজ ৰিট বাই কুৱেশ্যন নম্বৰ ছেভেণ্টিনত আমাক সুধিছে যে আছামিজ ইটছ ফৰমেশ্যন এণ্ড ডেভেলপমেণ্ট নামৰ প্ৰথম অসমীয়া গৱেষণা গ্ৰন্থখন কোনে লিখি উলিয়াইছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি ডক্টৰ বাণীকান্ত কাকতি অৰ্থাৎ প্ৰথম অসমীয়া গৱেষণা গ্ৰন্থখন বাণীকান্ত কাকতিদেৱে লিখি উলিয়াইছিল নেক্সট কুৱেশ্যন নম্বৰ এইটিন ৰাম নৱমী দ্য ফাৰ্ষ্ট মডাৰ্ণ আছামিজ প্লে' ৱাজ ৰিটেন বাই কুৱেশ্যন নম্বৰ এইটিনত আমাক সুধিছে যে প্ৰথম অসমীয়া আধুনিক নাট ৰামনৱমী কোনে ৰচনা কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি গুণাভিৰাম বৰুৱা অৰ্থাৎ প্ৰথম অসমীয়া আধুনিক নাট ৰামনৱমী গুণাভিৰাম বৰুৱাদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ নাইণ্টিন হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ আছামিজ পিৰিয়ডিকেল জোনাকী কুৱেশ্যন নম্বৰ নাইনটিনত আমাক সুধিছে যে অসমীয়া আলোচনী জোনাকীৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি চন্দ্ৰ কুমাৰ আগৰৱালা অৰ্থাৎ অসমীয়া আলোচনী জোনাকীৰ প্ৰথমগৰাকী সম্পাদক আছিল চন্দ্ৰ কুমাৰ আগৰৱালা আৰু এই জোনাকীয়ে আলোচনীখন ওঠৰশ ঊননব্বৈ চনত প্ৰকাশ পাইছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি হুইচ ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ছনেট কুৱেশ্যন নম্বৰ টুৱেণ্টিত আমাক সুধিছে যে প্ৰথম অসমীয়া চতুৰ্দশ পদী কবিতাটোৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ প্ৰিয়তমাৰ চিঠি অৰ্থাৎ প্ৰথম অসমীয়া চতুৰ্দশপদী কবিতা হৈছে প্ৰিয়তমাৰ চিঠি নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হেম কোষ দ্য ফাৰ্ষ্ট আছামিজ ডিক্সনেৰী ৱাজ কম্পাইল্ড বাই কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত আমাক সুধিছে যে অসমীয়া অভিধান হেমকোষ কোনে সম্পাদনা কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি হেমচন্দ্ৰ বৰুৱা অৰ্থাৎ অসমীয়া অভিধান হেমকোষ হেমচন্দ্ৰ বৰুৱাদেৱে সম্পাদনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু জাতকৰ যাত্ৰা দ্য ফাৰ্ষ্ট আছামিজ ট্ৰেন্সলেশ্যন ৱাজ ট্ৰেন্সলেটেড ফ্ৰম হুইটছ ইংলিছ নভেল কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আমাক সুধিছে যে প্ৰথম অসমীয়া অনুবাদ জাতকৰ যাত্ৰা কোনখন ইংৰাজী উপন্যাসৰ পৰা অনুবাদ কৰা হৈছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি পিলগ্ৰীমছ প্ৰগ্ৰেছ অৰ্থাৎ প্ৰথম অসমীয়া অনুবাদ জাতকৰ যাত্ৰা ইংৰাজীৰ উপন্যাস পিলগ্ৰীমছ প্ৰগ্ৰেছৰ পৰা অনুবাদ কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হুইচ ৱাজ দ্য ফাৰ্ষ্ট প্ৰিণ্টেড বুক অফ আছাম কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰীত আমাক সুধিছে যে অসমৰ প্ৰথমখন ছপা কৰি উলিওৱা কিতাপৰ নাম কি আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ধৰ্মপুস্তক অৰ্থাৎ প্ৰথম অসমীয়া ছপা কৰি উলিওৱা কিতাপখনৰ নাম হৈছে ধৰ্মপুস্তক নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইচ অফ দ্য ফল'ই ৱাজ দ্য ফাৰ্ষ্ট আছামিজ হিষ্ট্ৰিকেল নভেল কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত আমাক সুধিছে যে প্ৰথম অসমীয়া ঐতিহাসিক উপন্যাসখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ ভানুমতি নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ যিটো আমাৰ আজিৰ ভিডিঅ'টোৰ শেষটো প্ৰশ্ন হুইচ অফ দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট আছামিছ ৰেডিঅ' ড্ৰামা কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আমাক সুধিছে যে প্ৰথম অসমীয়া অনাতাৰ নাটনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি বীন বৈৰাগী অৰ্থাৎ প্ৰথম অসমীয়া অনাতৰ নাটখন হৈছে বীন বৈৰাগী আৰু এই নাটখন ঊনৈছশ পঁয়ত্ৰিছ চনত অল ইণ্ডিয়া ৰেডিঅ' কলিকতাৰ পৰা সম্প্ৰচাৰ হৈছিল আৰু যদি আপোনালোকে আকাশবাণী গুৱাহাটীৰ পৰা প্ৰচাৰণ হোৱা প্ৰথমখন অসমীয়া নাটৰ বিষয়ে চাই আকাশবাণী গুৱাহাটীৰ পৰা প্ৰচাৰ হোৱা প্ৰথমখন অনাতাৰ নাট ধৰালৈ যেতিয়া নামিব সৰগ আৰু এই নাটখন সত্যপ্ৰসাদ বৰুৱাদেৱে ৰচনা কৰিছিল আৰু আকাশবাণী গুৱাহাটীত হোৱা প্ৰথমটো সংগীত অনুষ্ঠান ভূপেন হাজৰিকাদেৱে কৰিছিল আৰু সেই অনুষ্ঠানটোৰ নাম আছিল অসমীয়া মাত এইসমূহে আছিল আমাৰ অসমীয়া ভাষা সাহিত্যৰ এশটা আটাইতকৈ কমন আৰু সঘনাই আহি থকা প্ৰশ্নৰ পাৰ্ট ৱানৰ প্ৰশ্নসমূহ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে যদি আমাৰ চেনেলটোৰ কণ্টেণ্টসমূহ ভাল পাইছে আৰু যদি আপোনালোকে আমাৰ লগত জইন হ'ব বিচাৰে তেনেহ'লে আমাৰ টেলিগ্ৰাম ফেচবুক আৰু হোৱাটছএপৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় আই অসম